Hi friends, welcome to my channel, Koch SK Boy. More channel or hukulo ke swagatam jana su. Aur jodi apnalo ke more channel or notun na hise tene hale, please eta like koi dibo more video aur jodi notun ke hise tene hale, please channel to subscribe koi dibo. More door enuka dhoronor video or status video or thumbnail banabo bisare to more video sok aur prothomote apnaloke download koribo lagibo. Pixel Lab app, Pixel Lab download kori boloi. Apnaloke Play Store open kori log. Yat Play Store open kori lo episode. Tar episode yat Pixel Lab boli type kori dio. Pixel Lab. Eto Pixel Lab ahi gose. Moi baru mur download kora ase. Ekarone moi open boli dekha ase. Apnaloke install boli dekha abo. Apnaloke prothomote install kori lobo. Tar episode ahi jabo back ahi jabo. Tar episode খুলি লব এখনেট এটো পিক্সেল ল্যাব খুলি লব ইয়াত ওকে কৰি দিব লাগিছিল মই কেনসেল কৰি দিলো সো এটো কাট কৰি দিব ডিলিট কৰি দিব তাৰ পিছত ইয়াত সার্চ কৰি লব ব্যাকগ্ৰাউণ্ড ব্যাকগ্ৰাউণ্ড মই হোৱাইট লৈ লৈছো তাৰ পিছত এটো খুলি দিব নিউ টেক্সট টু ডিলিট ডিলিট কৰাৰ পিছত ইউটিউব সাইজ ইউটিউব প্রো থাম্বনেইল সাইজ সিলেক্ট কৰি লব ইয়া 3 ডটত ক্লিক কৰি ইমেজ সাইজত ক্লিক কৰিব লাগিব প্ৰথমতে ইমেজ সাইজত ক্লিক কৰি প্লাই ইয়াত কাস্টম বুলি আছে তাত ক্লিক কৰি প্লাই ইউটিউব থাম্বনেইলত ক্লিক কৰি দিব তাৰ পিছত কৰি দিব ওকে হৈ গল তাৰ পিছত এটো মাজৰটো ক্লিক কৰি দিব তাৰ পিছত ইয়াত আহিব ইম্পোর্ট বুলি ইম্পোর্ট ইম্পোর্টত ক্লিক কৰি দিব ইম্পোর্টত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াৰ পৰা যিকোনো এটা যিকোনো ফটো লৈ ল'ব মই বাৰু এটো লৈ লৈছো এটো 9.16 ৰাখি দিব ইয়াত ক্লিক কৰি ইয়াত 9.16 কৰি ল'ব তাৰ পিছত কৰি দিব ওকে ওকে হোৱাৰ পিছত এটো ইপিনি ৰাখি দিব ইপিনি তাৰ পিছত কৰি আছো আৰু বাকিবোৰ ফটো লৈ ল'ব আগত তাৰ পিছত আৰু এখন লৈ লৈছো এটো লৈছো এটো কৰি দিব 9.16 তো হৈ গ'ল ইয়াৰ এটো ওকে কৰি দিব তাৰ পিছত আকৌ এটা লৈ ল'ব এটো লৈ ল'ব এটো কৰি দিব 9.16 তাৰ পিছত কৰি দিব ওকে এটো ফটো আমি মাজত থৈ দিওঁ এই ফটোখনক মাজত থৈ দিব তাৰ পিছত ইবিলাক অলপ কমান কৰি ল'ব এটো এনেকুৱা কৰি ল'ব তাৰ পিছত যিকোনো এটা ফটোত ক্লিক কৰি পেলাই ইয়াত শ্বেডো বুলি আছে শ্বেডোত ক্লিক কৰি দিব এটো ইনেবল কৰি দিব তাৰ পিছত কৰি দিব এটো পুরা কৰি দিব আৰু ইয়াত ক্লিক কৰিব ইয়াটো শ্বেডোত ইনেবল কৰি দিব সকলোবোৰ ফটোত ইনেবল কৰি দিব ইয়াতেও ইনেবল কৰি দিব ইনেবল হোৱাৰ পিছত কৰি দিব ওকে ওকে হোৱাৰ পিছত তাৰ পিছত আৰু এইটো ফটোত যদি আপোনালোকে আৰু ষ্ট্ৰক লগাব বিচাৰে তেনেহ'লে ষ্ট্ৰকত ক্লিক কৰি ইয়াত ক্লিক কৰি ইনেবল কৰি দিব ইনেবল হোৱাৰ পিছত এইবিলাক এইটো থ্ৰী কৰি দিব ইয়াতো ক্লিক কৰি থ্ৰী কৰি দিব আৰু মই কৰি পেলাই দেখাই আছোঁ চ' চাই থাকিব মই মিউজিক লগাইছোঁ এইবিলাক সকলোবোৰ হৈ যোৱাৰ পিছত তাৰপিছত কৰি দিব ছেভ ইয়াত শ্বেয়াৰ অপশ্যনত গৈ পেলাই ইয়াত কাষ্টম পাব কাষ্টমত যাই পেলাই আল্ট্ৰা কৰি দিব আল্ট্ৰা হোৱাৰ পিছত ছেভটো গেলাৰী কৰি দিব হৈ গ'ল চ' ইয়াত অলপ লোডিং হৈ আছে হৈ গ'ল ফটো এনেকুৱা ধৰণৰ হৈছে ফটোবোৰ চাই ল'ব
যদি ভিডিওটো চাই ভাল পালে তেনেহলে লাইক কৰিব, কমেন্ট কৰিব আৰু লগতে চেনেলটো সাবস্ক্রাইব কৰি দিব। বাই বাই।